খেলাৰ সময়খিনিত সেই বয়সটোত আপুনি মই জোৰ কৰি আন এগৰাকীৰ সৈতে তুলনা কৰি এঘণ্টা এটা বিৰতি নিদিয়াকৈ আপোনাৰ সন্তানক ৰাতিপুৱাৰ পৰা নিশাৰ সময়খিনিলৈকে কেৱল মাত্ৰ শিকিবলৈ পঠিয়াই আছোঁ বোলে এইবাৰ ছবি ক্লাছৰ পৰা উভতি আহিছে আপুনি লগে লগে সন্তানটিক ক'লৈ পঠিয়াই দিছে এইবাৰ যোৱা তোমাৰ ছবিৰ তুমি শিকিলা এইবাৰ যোৱা গানৰ ক্লাছ আছে তোমাৰ গান শিকিবলৈ যোৱা গানৰ ক্লাছৰ পৰা তেওঁ আহি পাইছিলহে মাত্ৰ আপুনি গানৰ ক্লাছৰ পৰা আহি পোৱা শিশুটোক আপুনি জোৰ কৰি কাষতে থকা এগৰাকীয়ে যিহেতু আকৌ নৃত্য শিকিবলৈ আৰম্ভ কৰিছে আপোনাৰ সন্তান কিয় পিছ পৰি থাকিব গতিকে জোৰ কৰি সন্তানক নৃত্য শিকিবলৈ পঠিয়াই দিলে ল'ৰাটোৱে মন নাই খেলিবলৈ মন গৈছে কি ঠিক সেই সন্তানে যদি বুকুত সেই ক্ৰিকেটাৰ হোৱাৰ সপোনটো দেখি আছে যদি খেলিবলৈ বিচাৰি আছিল সেই সন্তানক আপুনি জোৰ কৰি সকলো দিশত ইমানেই হেঁচা প্ৰয়োগ কৰিলে যে এটা সময়ত সেই সন্তান যন্ত্ৰলৈ পৰ্যবেক্ষিত হ'ল আৰু তাৰ পাছত সেই সন্তান এটা হেঁচাত পৰিল যাৰ বাবে নেকি এটা পরীক্ষার দেওনা পার হওয়ার আপনার পৰা আঁতর হওয়ার পাছত সেই সন্তানে ভাবি আরম্ভ করে এতিয়া অন্তত মা দেউতা বা ৰাইজে আমাক চাই থাকা নাই গতি আমি এটা ডর হলো এতিয়া অন্তত আমি নিজের মতে কাম পাৰিম করব এটা একটা বুলি ভাবি আরম্ভ করে আপোনাৰ সন্তানক যে কোনটো কোনটা আপুনি আগবঢ়াই নিব বা সন্তানে কোনটো দিক যাব বিচাৰিছে এই দেশ নিৰ্বাচনটো আমার ক্ষেত্রে বহু ভুল হয় কিন্তু বহি রাজ্যত বা বহি দেশ মানে ভুলটো কুয়া দেখি নাপাম কারণ তো প্রাথমিক বিদ্যালয়ের অবস্থাতে প্রাথমিক পড়ি থাকোতেই সেইখিনি সময়তে শিশুটিক পরীক্ষা করা হয় যে শিশুটি কোন দিক যাব বিচার যদি শিশুটি সেইখিনি সময় নাপিত হব বিচার ভালক চুলি কাটিবও পারে সেও যদি পার সেও প্রশিক্ষণ দিয়া হয় যদি সিলাই পারে সে প্রশিক্ষণ দিয়া হয় কিন্তু আপনি মানে কি করুন সেইখিন আমি হেঁচা প্রয়োগ নক আমি হেঁচা হেঁচা কত প্রয়োগ টানি আনি আনৰ দরে আমার সন্তান এইটো হবই লাগবে মই সপোন দেখিছোঁ মোৰ সন্তান লোভনীয় বেতনৰ এটা চাকৰিকৰ হ'বই লাগিব সেই বুলি সন্তানৰ ওপৰত আমি এটা হেঁচা প্ৰয়োগ কৰোঁ তাৰপাছত আমি কওঁ ল'ৰা আধ্যাত্মিক কৰিব পৰা নাই ছোৱালী আধ্যাত্মিক কৰিব পৰা নাই কিন্তু আশাটো আপুনি মই কৰিছোঁ আপুনি মই আশা কিয় কৰিছোঁ যে মোৰ সন্তান ডাঙৰ হৈ মোক এইটো গঢ়ি দিব মোৰ সন্তানে ডাঙৰ হৈ চাকৰি কৰি মোক এইটো লৈ দিব সন্তানৰ ওপৰত ভৰসা পিতৃ মাতৃৰ আটাইতকৈ ডাঙৰ দুৰ্বলতা আপুনি ইমানো ভৰসা নকৰিব যে সন্তানে আপোনাক প্ৰতি মুহূৰ্তত একেবাৰে শেষ মুহূৰ্তলৈকে ধৰি ৰাখিব কাৰণ শিশু অৱস্থাত থাকোঁতে আপুনি বুকুত লৈ কান্দিবলৈ সময় নাপালে শিশু অৱস্থাত থাকোঁতে আপুনি সেই শিশুটিক পৰিচৰ্যা কৰিবৰ বাবে এগৰাকী মানুহ ৰাখিবলগীয়া হৈছে কাৰণ আপোনাৰ চাকৰি আছে আপুনি সময় দিব পৰা নাই গতিকে আপুনি ভাত এগৰাকী সেইখিনি সময়ত বুকুত লৈ সন্তানক মৰম কৰিব পৰা নাই নিচুকনি এটি গীত গাব পৰা নাই সেইখিনি সময়ত সেই সন্তানক আপুনি ক্ৰেছত থৈ আহিবলগীয়া হৈছে আনৰ হাতত গতাই থৈ আহিবলগীয়া হৈছে তাৰ পাছত আকৌ আপুনি মনতে ভাবি থাকে যে মোৰ সন্তানে মোক বৃদ্ধাশ্ৰমত নথলে